সো গাইজ টাইম চোৱা কেইটা বাজিছে এতিয়া 10:20 আৰু আহিছোঁ ইয়াত নীলকণ্ঠ স্বামীনাৰায়ণ টেম্পল। তো আমাৰ গ্ৰুপ এইফালে গৈ আছে আৰু এই চাইডে আছে টেম্পলটো আৰু এণ্ট্ৰি এইফালে তামাম আৰু বহুত মানুহ দেই আৰু ৱেডাৰটো বহুত ধুনীয়া হয়, ভাল লাগিছে। আৰু গাইজ চোৱা ফাৰ্ষ্ট গ্লিম্পছ অফ দিছ টেম্পল, ৱাও মজা লাগিছে দেই। চ' গাইজ একচুৱেল এণ্ট্ৰি আছিলে এইটো জেগা আৰু এইফালে হৈছে দিছ টেম্পল। চোৱা ফ্ৰণ্টটো আল্টিমেট ধুনীয়া লাগিছে দেই, ৱাও চ' বিউটিফুল। চ' দিছ ইজ নীলকণ্ঠ ধাম স্বামীনাৰায়ণ টেম্পল। হৈ গ'ল ফটো চটো মাৰিলোঁ ইয়াত আৰু এতিয়া সোমাই আছোঁ এণ্ট্ৰেঞ্চ এইটো। ৱাও একদম বাহুবলী মুভি চিন টাইপ লাগিছে একদম। এণ্ট্ৰেঞ্চটো চোৱা নাই কেনেকুৱা হিউজ, ৱাও বহুত ধুনীয়া লাগিছে। আৰু এইফালে কিবা কিবি ৰিপেয়াৰিং ৱৰ্ক চলি আছে তামাম আৰু মানুহ বহুত। আৰু এতিয়া বাজিছে কেইটা 10:29 দেখিছানে? বাট ষ্টিল ইমান গৰম লাগিছে ন সঁচাকৈ। গুজৰাটত মানে ৰ'দ একদম তামাম। আৰু স্কাল্পচাৰটো চব মই দেখাই দিছোঁ, ৱাও মজা মজা। আৰু এইফালে আছে টেম্পলটো, এইফালে আছে এই কৃষ্ণ মন্দিৰ আছে ইয়াত ষ্টেচু এটা। আৰু এই চাইডে আছে, ৱাও কি ধুনীয়া দেই। এইটো এটা ফাউণ্টেইন হয় আৰু এইফালে আমাৰ শ্ৰীৰামে হ'ব লাগে, শ্ৰীৰাম লিখা আছে। তো কি মজা লাগিছে ন, ধুনীয়া লাগিছে। ৰ'দটো তামাম ডেঞ্জাৰ ৰ'দ পৰিছে কিন্তু ভাল লাগিছে মজা। আৰু এইফালে আছে মেইন মন্দিৰটো, যাম অলপ আগত। আৰু এইখিনি জেগা বহুত ধুনীয়া দেই, মজা। আৰু এইফালে হৈছে এণ্ট্ৰি, এইফালে আকৌ বেলেগ এখন গেট আছে, তাৰ ভিতৰত আৰু মন্দিৰ আছে, ৱাও মজা লাগিছে। চ' গাইজ এইফালেদি এণ্ট্ৰি হয়, ভিতৰলৈ যাম। আৰু চ' দেখিছেনে ইয়াত চবেই খুলি থৈ যায় জোতাবিলাক, এইফালেতো জোতা খুলি যাব লাগে। আৰু এইফালে এণ্ট্ৰি, ৱাও। চ' গাইজ সোমালোঁ আমি মন্দিৰৰ ভিতৰত, তোমাক দেখাই দিওঁ ৱাইড এংগেল দি। আৰু এইটো হৈছে মন্দিৰ চোৱা, ৱাও একদম আমাৰ ডিব্ৰুগড়ৰ যে এই জগন্নাথ মন্দিৰ সেনেকুৱা নিচিনাই লাগিছে ষ্ট্ৰাকচাৰটো ওপৰত, নাজানো দেই কিন্তু সেনেকুৱা লাগিছে অলপ অলপ। মই জগন্নাথ মন্দিৰত যোৱা নাই বাট এনেকুৱা লাগিছে, ৱাও বহুত বঢ়িয়া। চ' গাইজ সোমাইছোঁ, এইটো চোৱা, ৱাও বহুত বঢ়িয়া লাগিছে। চ' গাইজ চোৱা কি মজা লাগিছে পানীখিনি। আৰু এইফালে দেৱী সৰস্বতী নে কোন নাজানো আৰু দেই, মই ভালকৈ নাজানো কোন কি হয়। বাট তোমালোকক জাষ্ট এম্বিয়েঞ্চ লোৱা, ফিলটো লোৱা, ধুনীয়া লাগিছে এইটোৱে চোৱা আৰু মজা। গাইজ চোৱা ইয়াৰ পৰা মই দেখাই দিওঁ, বহুত ধুনীয়া লাগিছে। আৰু এতিয়া এইফালে বেক চাইডে যাম মই, এটা পানী আছে। তো তাত মানে কি কয় গংগা আৰু এইবিলাক মানে বহুত মানে স্পিৰিচুৱেল হয় মানে বহুত বহুত মানে মান্যতা আছে। আৰু পানীত বোলে খোজকাঢ়িলে মানে পাপৰ প্ৰায়শ্চিত হয় বোলে। চ' গৈ আছোঁ পাপৰ প্ৰায়শ্চিত কৰিবলৈ সেইফালে, বঢ়িয়া। চ' গাইজ চ' আমি এইফালেদি আহিলোঁ আৰু এইফালে পানী দি এনেকৈ মেট দিয়া আছে। তো এই পানীটোত মানে এনেকৈ ভৰি এনেকৈ হাত লগালে আৰু এনেকৈ ধুলে মানে এনেকৈ এৰেঞ্জমেণ্ট কৰি থৈছে মন্দিৰৰ মানুহবিলাকে। তো এইটো পানীটো এনেকৈ ল'লে মানে পাপৰ প্ৰায়শ্চিত হয় বোলে। তো আমি লৈছোঁ আৰু দেই কৃষ্ণ প্ৰভু, বঢ়িয়া। এনেকৈ টানেল নিচিনা আছে, এইটো আগত গৈ ওলাবগৈ, মই দেখাই আছোঁ তোমালোকক চাইডে। তো গাইজ এইটো চোৱা মন্দিৰৰ মানে এইফালেদি ওলাই গ'লোঁ, এই মন্দিৰটো ওপৰত আছে। আৰু এইফালে এনেকৈ মানুহবিলাকে ঘূৰে মানে এটা পৰিক্ৰমা কৰে, পূৰা ৰাউণ্ড মাৰে এনেকৈ ভৰি লৈ, মানে ভৰিত পানী লগাই মানে এনেকৈ খালী ভৰিয়ে, মজা আৰু।